মানে পাকিস্তানৰ গৃহমন্ত্ৰীৰ লগত মিলামিশা কৰক ভাৰত আৰু পাকিস্তানৰ চৰকাৰ এই সম্পৰ্কে দূৰহাতত কৈছে এই সম্পৰ্কে আপুনি কি কয় মই বুজি নাপাও অসমৰ মুখ্যমন্ত্ৰী কি সাহসত কংগ্ৰেছক এনেধৰণে তেওঁ ক'ব পাৰে যিটো কংগ্ৰেছ দলত তেওঁ নিজে তেওঁৰ আজিৰ যিটো প্ৰতিষ্ঠা নেতা হিচাপে তেওঁ সেই প্ৰতিষ্ঠা দিলে কংগ্ৰেছ দলত সেই কংগ্ৰেছ দলত থাকিয়ে তেওঁ মন্ত্ৰী হৈছিলে এম এল এ হৈছিলে আৰু এতিয়া সেই কংগ্ৰেছ দলকে গালি পাৰে তেতিয়া কি তেওঁ অনুভৱ কৰা নাছিলে আজি তেওঁ অতি ক্ষমতাই তেওঁৰ মূৰত ধৰিছে আৰু সেইকাৰণে এইদৰে প্ৰলাপ ধৰিছে মই এটা কথা ক'ব পাৰোঁ আজি জনসভাই এইটো প্ৰমাণ কৰি দিছে হাজাৰ হাজাৰ মানুহ ইয়াত 15-20,000 মানুহ আজি সমবেত হৈছে আজি কংগ্ৰেছৰ এই সভাত কিয় হৈছে কাৰণ বিজেপি দলে অসমৰ মানুহক এনেধৰণে ঠগি এনেধৰণে অপমান কৰি এনেধৰণে তেওঁলোকে সকলো ক্ষেত্ৰতে উপহাস কৰি এনেধৰণে তেওঁলোকে অপমান কৰিছে আৰু আমাৰ অসমৰ আমাৰ মানুহবিলাকৰ মৌলিক সমস্যা এটাও তেওঁলোকে সমাধান কৰিব পৰা নাই বৰঞ্চ এনেকুৱা ধৰণৰ চমক সৃষ্টিকাৰী এনেকুৱা ধৰণৰ কথা বতৰা পাতি তেওঁলোকে মানুহৰ দৃষ্টি অন্য ঠাইলৈ ওলাই লৈ যোৱাৰ কাৰণে আঁতৰাই ৰাখিবৰ কাৰণে তেওঁলোকে চক্ৰান্ত কৰিছে কিন্তু সাধাৰণ মানুহৰ সিদ্ধান্তই সেই সিদ্ধান্ত হ'ব হ'বনে ঠিক আছে হ'ব থেংক ইউ ভেৰি মাছ